ওয়েলকাম টু মিশন APSC এই যে ইউটিউব চ্যানেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা জব নটিফিকেশন। এই নটিফিকেশনটো আহিছে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা। ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ গুৱাহাটী ৰিফাইনেৰী এজ ৱেল এজ ডিগবৈ ৰিফাইনেৰীত যথেষ্ট সংখ্যক পোষ্ট খালী হৈছে। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এজ এ এপ্ৰেণ্টিছশ্বিপ হিচাপে, তেতিয়াহ'লে এপ্লাই কৰিব পাৰে। ইয়াতে কোৱালিফিকেশ্যন বিচৰা হৈছে ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং। ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিঙৰ টোটেল 24 আৰু 11, চ' অলমষ্ট 35টা পোষ্ট আছে। চ' একেদৰে ইলেক্ট্ৰিকেলৰ 17টা পোষ্ট আৰু কেমিকেল ইঞ্জিনিয়াৰিঙৰ 23টা পোষ্ট আছে। চ' যিসকলে ডিপ্ল'মা কৰিছে এই তিনিটা ব্ৰাঞ্চত বা নতুবা ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যনতো যদি ডিপ্ল'মা কৰিছে তেওঁলোকেও কাৰণেও ছেপাৰেট পোষ্ট আছে। চ' যিসকলে ইণ্টাৰেষ্টেড হয় গুৱাহাটী ৰিফাইনেৰীত এজ এ এপ্ৰেণ্টিছশ্বিপ হিচাপে কাম কৰাৰ, ত' তেওঁলোকে এপ্লাই কৰিব পাৰে। এপ্লাইৰ কাৰণে আপোনালোকে IOCL ৱেবছাইটটো ভিজিট কৰিব, তাতে এংগেজমেণ্ট অফ এপ্ৰেণ্টিছশ্বিপ আণ্ডাৰ ৰিফাইনেৰী ডিভিজন পাই যাব। তাতে গুৱাহাটী ৰিফাইনেৰী আৰু ডিগবৈ ৰিফাইনেৰীৰ কাৰণে ছেপাৰেট ছেপাৰেট দুটা ডিটেইল এডভাৰটাইজমেণ্ট আছে। চ' দুইটাতে আপোনালোকে এপ্লাই কৰিব পাৰে গুৱাহাটী আৰু ডিগবৈ ৰিফাইনেৰীৰ কাৰণে। চ' চবতে পোষ্টৰ সংখ্যা বেলেগ বেলেগ। চ' যথেষ্ট সংখ্যক পোষ্ট ওলাইছে, 100তকৈ এবভ পোষ্ট ওলাইছে এজ এ এপ্ৰেণ্টিছশ্বিপ। চ' যিসকল ইণ্টাৰেষ্টেড হয় চ' তেওঁলোকে এপ্লাই কৰিব পাৰে। চ' ইয়াতে অনলাইন এপ্লিকেশ্যন আজিৰ পৰা ষ্টাৰ্ট হৈছে, লাষ্ট ডেট অফ ছাবমিশ্যন 23 অক্টোবৰলৈকে আছে। চ' এপ্লাই কৰাৰ পিছত ৰিটেন এক্সাম কণ্ডাক্ট কৰা হ'ব। বেষ্ট অন ৰিটেন এক্সাম তেওঁলোকে এজ এ এপ্ৰেণ্টিছশ্বিপ হিচাপে এইকেইটা কোম্পানীত বা এইকেইটা পাব্লিক ছেক্টৰত কাম কৰিবলৈ সুবিধা পাব। ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ডিগবৈ আৰু গুৱাহাটী ৰিফাইনেৰীত কাম কৰিব পাৰিব। চ' এইখিনি আছিলে আজিৰ জব আপডেট। থেংক ইউ ফৰ ৱাচিং।